সময়ত হইছে এমপ্লয়মেন্ট রিভিউ কমিটি এমপ্লয়মেন্ট রিভিউ কমিটি ইজ এ মিনি অ্যাসেম্বলি কব পারি আমার ইয়াত শাসক দল আর বিরোধী দল সকল আমি একেলগে মিলি আমি এইবিলাক পর্যালোচনা করো আর ইতিমধ্যে আমি নামনি অসমৰ বঙাইগাঁও চিৰাং আর কোকৰাঝাৰ ডিস্ট্রিক্ট চাই আহিলো আমি বঙাইগাঁও রিফাইনারি এন টি পি সি এইবিলাক চাই আহিছো আর উজনি অসমতে আহিছো আমি তিনচুকীয়া ডিব্রুগড় চাবলৈ অসমে যেন পঢ়িদিনা আরম্ভ করেছো চাবলৈ কালিৰ পৰা আরম্ভ করেছো আর কালি আমি কত কত গেলো আমি হিন্দুস্তান আই সি এল এই গোটখিনি ঘুরলো গুইজানত আমি গুইজানত আমি গৈছো যেহেতু মানে পটেনশিয়াল ট্যুরিজম পটেনশিয়ালের উপর চাবলৈ গৈছো তাতে আমার কেনেকে ধরো আমার লড়াই আমার এমপ্লয়মেন্ট জেনারেট হব নে নাই আর আজি আমি এটা নামরূপ ফার্টিলাইজার আহিছিল আর এই আসাম পেট্রোকেমিক্যালস লিমিটেড নামরূপ ফার্টিলাইজার কন্ডিশন তো খুব ভাল নহয় কন্ডিশন খুব ভাল নহয় তেওঁলোকৰ কেবাটাও আর তেওঁলোকৰ মতে কেমিক্যাল যদি প্রজেক্ট হয় মানে প্রকল্প হয় প্রকল্পটো 25 বছৰৰ বেছি ৰান নকৰে নতুন প্রকল্প আৰম্ভ কৰিব লাগে যেতিয়া নতুন প্রকল্প আৰম্ভ কৰিব লাগিছে এটা খুব এটা হেৰি নহয় ফাইনেন্সিয়েলি ডেভেলপ কৰিব পৰা নাই প্ৰডাকশ্যনৰ তেওঁলোকে খুব এটা প্ৰফিট দেখুৱাব পৰা নাই কিন্তু আসাম পেট্রোকেমিক্যাল লিমিটেডৰ কণ্ডিশ্যনটো মই ভাল দেখিছোঁ আৰু ইয়াত ভেকেন্সি পজিশ্যনো ভাল নামৰ ফাৰ্টিলাইজাৰো ভেকেন্সি পজিশ্যন বেয়া নহয় কিন্তু যিখিনি মানে কাম কৰি আছে আমাৰ লোকেল ল'ৰাই কাম কৰি আছে বেছিভাগ আৰু আমাৰ আসাম পেট্রোকেমিক্যালস লিমিটেডত সৰহসংখ্যক আমাৰ স্থানীয় থলুৱা ল'ৰাই কাম মানে ল'ৰা ছোৱালীয়ে কাম কৰি আছে সেইটো আমাৰ কাৰণে ভাল চাইন আৰু তেওঁলোকে নতুন প্ৰজেক্ট আৰম্ভ হ'ব এটা ডাঙৰ প্ৰজেক্ট এটা আৰম্ভ হ'ব সেইটোৰো আমাৰ লোকেল প্ৰায় 12খনমান গাঁও এই প্ৰজেক্টৰ ওচৰত থকা 12খনমান গাঁৱৰ ল'ৰা ছোৱালীক ৰিক্ৰুটমেণ্ট দিয়াৰ কথা তেওঁলোকে কৈছে আমি আশা ৰাখিছোঁ খুব আমাৰ ল'ৰাই চাকৰি পোৱাত সুবিধা হ'ব আৰু ঘৰ সংসার চলিবর কারণে সুবিধা হবো রিক্রুটমেন্ট এটিও হেৰি করা নাই মিড বেস হেৰি লাগে মানে কারিকরী অকারিকরী দুটা দিকর সামৰি লব কারিকরী যিখিনি হায়ার লেভেল পোস্ট আছে এই হায়ার লেভেল পোস্টখিনি বাহিৰৰ পৰা লব পাৰাৰ এটা হেৰি আশা কৰিছে কাৰণ তেনেকুৱা ধৰণৰ স্পেচিয়েলিষ্ট পেট্রোকেমিক্যালসৰ স্পেচিয়েলিষ্ট নাই আমি খালি এটা কথাই কৈছো আপোনালোকৰ যদিও স্পেচিয়েলিষ্ট নাই বাহিৰৰ পৰা মানুহ লয় আমাৰ যিখিনি কোৱালিফাইড ল'ৰা সেইখিনিক ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিব আৰু ট্ৰেইনিং দি তেওঁলোককো এই ৰিক্ৰুটমেণ্টত সহায় হ'ব ট্ৰেইনিং দিয়াৰ পাছত তেওঁলোকে আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে কাম কৰিব পাৰিব আৰু লোৱাৰ লেভেলৰ যিখিনি আছে যে গ্ৰেড 3 গ্ৰেড 4 তেওঁলোকে কৈছে গ্ৰেড 3 গ্ৰেড 4 আমি ইয়াৰ পৰা ল'ম আৰু তেওঁলোকে এটা কথা কৈছে যে কেম্পাছ ৰিক্ৰুটমেণ্ট ৱাক ইন ইণ্টাৰভিউ লৈ পেলাই অতি সোনকালে ডকুমেণ্ট কৰিব দিছোঁ আৰু তেওঁলোকৰ বেকলগ আছে এছ চি এছ টি বেকলগ আছে মই কৈছোঁ 22 ডিচেম্বৰ তেওঁলোকে এছ চি এছ টি বেকলগখিনি কমপ্লিট কৰিব লাগে আমি ৰেকৰ্ড চাইছোঁ আমি যিখিনি ৰেকৰ্ড চালোঁ তেওঁলোকৰ ৰেকৰ্ড মতেতো আমাৰ অসমীয়া ল'ৰা ছোৱালীয়ে আছে যথেষ্ট ভাবিছে ভাবিছে নিশ্চয় ভাবিছে আৰু নতুন যিটো প্ৰজেক্ট হ'ব তেওঁলোকে কৈছে আমি ইয়াৰে ল'ৰা আৰু 12খন আশা আছে আশা আছে তেওঁলোকৰ কণ্ডিশ্যনটো প্ৰথম কথা হৈছে প্ৰডাকশ্যন নহ'লে প্ৰফিট নহ'লে ৰিক্ৰুটমেণ্ট কৰিব নোৱাৰে নাম নাই তেওঁলোকক আমি এটা কথা কৈছোঁ টাৰ্গেট কৰিব দিছোঁ আপোনালোকে প্ৰডাকশ্যন অৰিয়েণ্টেড হওক আপোনালোকে নতুনকৈ কথা পাতক আপুনি আসাম গভৰ্ণমেণ্টৰ লগত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত কথা পাতক অলৰেডি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইণ্টাৰেষ্ট দিছে আৰু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কৈছে যে এই অনুষ্ঠানটোক বা এই প্ৰতিষ্ঠানটোক আমি ধ্বংস হ'ব দিব নোৱাৰোঁ তাৰ কাৰণে ব্যৱস্থা কৰি গৈ আছোঁ আৰু যদি ব্যৱস্থা চৰকাৰে লয় তেনেহ'লে অৱস্থা ভাল হ'লে তেওঁলোকে সেই বিষয়ে সেইটো কথা কৈছোঁ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ৰ লগত এই বিষয়ে আলোচনা হৈ আছে আৰু প্ৰধানমন্ত্ৰী মহোদয় যেতিয়া অ'কে বুলি ক'ব গ্ৰীণ ছিগনেল দিব আৰম্ভ আমাৰ আচলতে সজাতি দলটোত কেইবাজনো আমাৰ বিধায়ক আছিলে বিধায়ক সব বিধায়কে থাকে ইয়াত মন্ত্ৰী নাহে মই চেয়াৰমেন হৈ আহিছোঁ মোৰ লগত মানৱ ডেকা আছে লখিমপুৰৰ বিধায়ক আমাৰ সুৰেণ ফুকন আছে ডিগবৈ বিধায়ক দিগন্ত বৰ্মন আছে আমাৰ বৰক্ষেত্ৰীৰ বিধায়ক এনেধৰণে আমি 4জন আহিছোঁ বিধায়ক আৰু বাকী কেইজন আমাৰ বেলেগ আমাৰ কমিটি বহুত হৈছে কমিটিকে বহুত হোৱাৰ কাৰণে অলপ অভাৰলেপ হৈছে এবাৰ বেলেগ বেলেগ ঠাইত যাবলগীয়া হৈছে কমিটিৰ মেম্বাৰ হিচাপে
গতি আমি চারিজনে আহি এইখিনি চোৱা চিতা আমি এতিয়া দুইটা ডিব্ৰুগড়ৰ আমি গেছ কোম্পানীত যাম আসাম গেছ কোম্পানী আৰু অইলত যাম অইল ইণ্ডিয়া লিমিটেড আৰু পাৰিলে ব্ৰহ্মপুত্ৰ বি চি পি এল যাম আমি ল'ম এই ৰিপৰ্টখিনি ল'ম লৈ পেলাই আমি সেইখিনি আমি গভৰ্ণমেণ্টৰ ওচৰত ছাবমিট কৰিম ছাবমিট কৰাৰ পিছত আমাৰ প্ৰচেছটো তেনেকৈ হয়তো গভৰ্ণমেণ্টৰ এটা মেচিনেৰী থাকে এই মেচিনেৰীৰ মতে কামবিলাক হ'ব আৰু আমাৰ যিহেতু উদ্যোগ লৈছোঁ আমাৰ ল'ৰা ছোৱালী দিবলৈ কাৰণে অসমৰ ল'ৰা ছোৱালীক দিবৰ কাৰণে গতিকে সেই উদ্যোগটোৰ কাৰণেই আমি আহিছোঁ।